Razi Anusani Habe, Korea Bor Mukuma, Homer Siki Chalo, Budhan Korebo, Mukamatu, Doctor Himanta Biswa Sarma. Jokola Bonta, FRU, Siki Chalo, Sohoda, Nobonimita, Dini, Mulia Mukuma, Siki Chalo, Bobanti, Riser of Mukuli Koribo, Mukamatri, Purbot, Riskon, Kubisanazukta, Kozakla Bonta, FRU, Siki Chalakon, Unito Korahuse, Hokon, Bisanazukta, Mukuma, or Homer Siki Chalolo, City Scan, Blood Bank, ICU Kedhuri, or Jaturi Kahubita Kibo, Korea Bor Mukuma, or Homer Siki Chalo, Nobonimita, Bobonto Hokolo Kote, Oxygen Cylinder. সংযুক্ত কৰা হৈছে ৰোগীৰ বাবে অক্সিজেন যোগানৰ পাইপলাইন ইয়াৰ পূৰ্বে খিলখাটৰ কামাখ্যা দেৱালয় দৰ্শন কৰিব মুখ্যমন্ত্ৰী আৰু পুনপতে সম্প্ৰচাৰ ইয়াৰ পুনপতে সম্প্ৰচাৰ আমি আগবঢ়াইছো আৰু ইয়াৰ প্ৰতিদিন জৰে কাৰ্যসূচী আছে ইয়াৰ পৰা দেখেন ফ্ৰী হস্পিটেল টিনিয়ালি আছে টিনিয়ালি মেমৰাজ কলিয়াবৰ মহকুমা নিশ্চয় কৰ অস্মিতা ইয়াত দেখুৱাইছো কামাখ্যা মন্দিৰ দেৱালয়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ইয়াত পূজাত অংশগ্ৰহণ কৰিছে আৰু এক যজ্ঞত অংশগ্ৰহণ পোনপটীয়াকৈ দৃশ্য দেখুৱাইছো খবৰটো গৈ পছিল গৈছে কলিয়া পৰলৈ আজি তেওঁ যাব আৰু তাৰ পূৰ্বে এনেদৰে তেওঁ খিলখাটৰ কামাখ্যা দেৱালয় দৰ্শন কৰিছে মুখ্যমন্ত্ৰীয়ে খিলখাটৰ ইয়া কামাখ্যা দেৱালয় দৰ্শনৰ ভিতৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা জ্যেষ্ঠসকল স্থানীয় ৰাইজৰো ইতিমধ্যে সমাগম ঘটিছে দেৱালয়ত মুখ্যমন্ত্ৰী প্ৰত্যক্ষ কৰিবলৈ বা তেওঁৰ সৈতে মত বিনিময় কৰিবলৈ নিশ্চয় ৰশ্মি এই মুহূৰ্তত দেখুৱাইছে মন্দিৰৰ ভিতৰ ভাগলৈ মুখ্যমন্ত্ৰী সোমাই গৈছে আৰু ইয়াত স্থানীয় লোকে কেনেবা মন্তব্য চাবলৈ চেষ্টা কৰিম নতুন চিকিৎসালয় মুকলি হ'ব কি ক'ব কি ক'লে চিকিৎসালয় মানে মাননীয় অসমৰ মুখ্যমন্ত্ৰী মহোদয় আমাৰ আহি খিলঘাট কামাখ্যা মন্দিৰত উপস্থিত হৈছেহি আমি তেখেতক আমি ইয়াৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি খুব আনন্দিত যে তেখেত মুখ্যমন্ত্ৰী হোৱাৰ আগতেও তেখেত মন্দিৰলৈ আহিছিল আৰু তেখেত মুখ্যমন্ত্ৰী হৈ আজি ইয়াত উপস্থিত হোৱাৰ কাৰণে আমি এই কামাখ্যা মন্দিৰৰ তৰফৰ পৰা কামাখ্যা মন্দিৰৰ পৰিচালনা সমিতিৰ তৰফৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ ধন্যবাদ আমি আজি তেখেত অহাৰ কাৰণে আমাৰ মাননীয় মুখ্যমন্ত্ৰী অহাৰ কাৰণে আমি অত্যন্ত সুখী কাৰণ তেখেত আমাৰ মুখ্যমন্ত্ৰী নোহোৱাৰ আগতেও আমাৰ প্ৰৱেশ কৰিছিল আমাৰ ইয়াত আমাৰ মন্দিৰত আৰু আহি পেলাই তেওঁ সকলো লগত মিলিত হৈছিল আজি আহিছে তেওঁ মুখ্যমন্ত্ৰী আমি সৌভাগ্য আমি স্থানীয় লোক আমি বৰ আনন্দিত হৈছোঁ আৰু আমি আশা কৰিম তেখেতে যাতে আমাৰ এই মন্দিৰৰ কাৰণে নিশ্চয় কিবা নিশ্চয় ভাল এটা অনুদান দি যাব আমাৰ এই মন্দিৰৰ বাবে অস্মিতা দেখুৱাইছোঁ ইয়াক খিলঘাটৰ কামাখ্যা দেৱালয় দৃশ্য আৰু মুখ্যমন্ত্ৰীগৰাকী ইতিমধ্যে মন্দিৰৰ মূল ভিতৰলৈ সোমাই গৈছে আৰু ইয়াত যজ্ঞ চলিব যজ্ঞৰ পিছতে পোনে পোনে ইয়াৰ পৰা কলিয়াবৰ যি মহকুমা অসম চিকিৎসালয়ৰ উদ্বোধনী অনুষ্ঠান আছে তালৈ যাব আৰু হস্পিটেলখনি উদ্বোধনী কৰিব ৰশ্মিতা নিশ্চয় আৰু চিকিৎসালয় যাব কিমান সময় পিছতে তেওঁ ৰাওনা হ'ব চিকিৎসালয়লৈ আৰু মন্দিৰত কিমান সময় থকাৰ সম্ভাৱনা নিশ্চয় ৰশ্মিতা যিহেতু চৰকাৰী যি সময়সূচী আছে কাৰ্যসূচী অনুসৰি তেওঁ 12 বজাত মহকুমা চিকিৎসালয়খন উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণ কৰিব আৰু ইয়াৰ যি কাৰ্যসূচী আছে মন্দিৰত সেই মন্দিৰৰ কাৰ্যসূচী সমাপন হ'লেই তেওঁ ইয়াৰ পৰা হস্পিটেলখনলৈ ৰাওনা হ'ব ৰশ্মিতা নিশ্চয় আৰু খিলঘাটৰ সেয়া দৃশ্য আমি দেখুৱাইছোঁ য'ত খিলঘাটৰ কামাখ্যা দেৱালয় দৰ্শন কৰিব আজি মুখ্যমন্ত্ৰীয়ে খিলঘাটৰ কামাখ্যা দেৱালয় দৰ্শন কৰিছে আৰু সমান্তৰালভাৱে তাত পূজা অৰ্চনা আগবঢ়োৱা হৈছে যথেষ্ট সংখ্যক স্থানীয় ৰাইজৰ তাত উপস্থিতি দেখিবলৈ পোৱা গৈছে তেওঁলোকৰ প্ৰতিক্ৰিয়া যদি এই মুহূৰ্তত আমি পাব পাৰোঁ নিশ্চয়কৈ ৰশ্মিতা প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিছে ইয়াত বহু লোক আহিছে হিমন্ত বিশ্ব শৰ্মাক সাক্ষাৎ কৰিব লগ কৰিবলৈ কি ক'ব আজি এখন নতুন হস্পিটেল মুকলি কৰিব আজি কলিয়াবৰত এখন নতুন হস্পিটেল মুকলি হ'ব গতিকে আমাৰ কলিয়াবৰীয়া হিচাপে বহুত বহুত ভাল লাগিছে আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু কলিয়াবৰৰ স্থানীয় বিধায়ক তথা স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াকো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ তাৰ কাৰণে ভাল হ'ব আমাৰ গোটেই নগাঁও বা কলিয়াবৰ ডিষ্ট্ৰিক্টে ভাল হ'ব গোটেইখনৰ কাৰণে ভাল হ'ব দীৰ্ঘদিনীয়া সমস্যা আছে আমাৰ যিখন জখলামন্দা অসামৰিক চিকিৎসালয়
তাত বিভিন্ন সুবিধা নাছিল, এটা অত্যাধুনিক সা সুবিধা উপলব্ধ হ'ব, কেনেদৰে উপকৃত হ'ব ৰাইজ? আমি কলিয়াবৰবাসী হৈ সঁচাকৈ আনন্দিত। আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হোৱাৰ পিছত কলিয়াবৰৰ যি অসামৰিক চিকিৎসালয় আছিল, সেই অসামৰিক চিকিৎসালয়খন উন্নয়নৰ ক্ষেত্ৰত তেখেতে বিশেষভাৱে ভূমিকা লৈছে। তেখেতে বহু উন্নত ডক্টৰ আনি পেলাই আমাৰ কলিয়াবৰবাসী ৰাইজৰ যি চিকিৎসাৰ ক্ষেত্ৰত, চিকিৎসা সেৱা আগবঢ়াৰ ক্ষেত্ৰত যথেষ্ট অৰিহণা আগবঢ়াইছে। তাৰ কাৰণে আমি কলিয়াবৰবাসীয়ে সঁচাকৈ গৌৰৱান্বিত হৈছোঁ আৰু আমি ভগৱানৰ ওচৰত তেখেতক প্ৰাৰ্থনা কৰিছোঁ, তেখেতৰ যাতে দীৰ্ঘায়ু হওক, সু শৰীৰে তেখেতে যাতে কলিয়াবৰবাসী নহয় গোটেই সমগ্ৰ অসমৰ কাৰণে সুনাম কঢ়িয়াই আনক। নিশ্চয়কৈ অস্মিতা দেখুৱালোঁ মন্দিৰৰ ভিতৰৰ ভাগৰ পৰা, য'ত মুখ্যমন্ত্ৰীগৰাকী এতিয়া যজ্ঞত অংশগ্ৰহণ কৰিব আৰু ইয়াৰ পৰা পোনে পোনে যিখন জখলামুণ্ডাস্থিত মহকুমা অসম চিকিৎসালয় মুকলি অনুষ্ঠান আছে তালৈ ৰাওনা হ'ব। ইয়াত মুখ্যমন্ত্ৰীৰ লগতে ইয়াৰ স্থানীয় বিধায়ক তথা স্বাস্থ্যমন্ত্ৰীগৰাকীও এই মন্দিৰত এই মুহূৰ্তত উপস্থিত আছে। ৰশ্মিতা নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ আপোনালৈ। দৃশ্য দেখুৱাই থাকিব কৰিয়াবৰ পৰাই পোনপটীয়া সম্প্ৰচাৰ। ইতিমধ্যে আমি জনাইছোঁ যে শিলঘাটৰে কামাখ্যা দেৱালয় দৰ্শন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। সমান্তৰালভাৱে ইয়াৰ পিছতে তেওঁ যাব কলিয়াবৰলৈ। কলিয়াবৰত গৈ শখন বিচৰাযুক্ত যিখন চিকিৎসালয় মহকুমা অসামৰিক চিকিৎসালয় আজি উদ্বোধন কৰিব আৰু কিছু সময়ৰ পিছতেই।